Namaskar, apnaluk hokoluke punorbar mo channel loi swagatam janaisu aha koru apnaluk hokolu bhale ase aji eta notun video apnaluk majole loi anisu ei video tut ami kotha patim ami kene dhorone amar liver kon boyok bahi goi thakilo kom boyokhial kori rakhibo paru orthat sadharonte boyok bahi goi thakile amar kisuman organs or weakness dekhibole pua jay bishesh koi liver or enuka kisuman changes dekhibole pua jay jar folot boyok bahi goi thakile khaboloi mon nujua bhab ahi thake bhuk nologa hoy বা হজম কৰিবলে কঠিন হয় আগতে যিমান খাব পাৰিছিল সিমান খাব নোৱাৰা হয় বিভিন্ন ধৰণৰ সমস্যা দেখিবলৈ পোৱা যায় আৰু আজি এই ভিডিঅৰ জুগৰে আমি কথা পাতিম কেনে ধৰণে আমাৰ বয়স আগবাহি গৈ থাকিলো ধৰি লওক 50 বছৰ হৈছে তথাপিও আমি কেনে ধৰণে 30 বছৰ বয়সৰ এখন লিভাৰ মেইনটেইন কৰিব পাৰো এই যেটো আমাৰ লিভাৰৰ ফাংচনৰ কথা কৈছো যিখিনি কমি আহে বয়স বাহি গৈ থাকিলে সেইখিনি সাধাৰণ হয় যদিও তাক কন্ট্ৰল কৰিব পৰা ক্ষমতা বহু গুণে আমাৰ হাততে থাকে মাথো আমি কিছুমান সৰু সৰু কথা Nazano. সেইবাবে আজি ভিডিওটো আপোনালোকৰ আগলৈ আগবহালো এই ভিডিওটোৰ জৰিয়তে আপোনালোকে কিছমান খাদ্যৰ বিষয়ে জানিব জিকেটা লিভাৰৰ ফাংচনৰ বাবে অতি ভাল হয় আৰু লিভাৰখন সবল কৰি ৰাখিবলৈ সহায় কৰে আৰু লিভাৰখনৰ বয়সটো কমাই ৰাখিবলৈ নিশ্চয় সহায় কৰিব লগতে ইয়াক কেনে ধৰণে কেয়ার লব লাগে সেইখিনিও আপোনালোকে জানিবলৈ পাব আহক তেনেহলে ভিডিওটো আৰম্ভ কৰো প্ৰথমতে কথা পাতিবলৈ চেষ্টা কৰো যে আমি কি ধৰণৰ এনেকুৱা খাদ্যত কিছমান নজনাকৈ ভুল কৰো যাৰ ফলত আমাৰ এনেকুৱা প্ৰবলেমছ কিছমান হ'ব পাৰে যেনে হজম নহুৱা হওক বা লিভাৰৰ ফেটি লিভাৰ হওক বা লিভাৰৰ এনজাইমছৰ খেলিমেলিও দেখিবলৈ পোৱা যায় সেই ভুলটো হৈছে যে সাধাৰণতে আমি বেছিভাগ সময়ে এটা ষ্টেণ্ডাৰ্ড ডায়েট মেইনটেইন কৰো আৰু সেই আমাৰ অসমীয়া মানুহে বেছিকৈ ষ্টেণ্ডাৰ্ড ডায়েটটো সাধাৰণতে কেনে ধৰণে মেইনটেইন কৰে সেইটো মই আপোনালোকক ক'ম আচলতে আমি যিখিনি খাদ্য খাই থাকোঁ মই এখন এতিয়া তালিকা কম সেইখিনিয়ে বেছিভাগ মই জানো শুনি থকা ভিডিঅ'টো চাই থকা মানুহৰ 70% মানুহে এইখন খাদ্য তালিকা ফ'ল' কৰি থাকিব আৰু সেই খাদ্য তালিকাখনত কি ভুল হয় সেইটো ক'বলৈ চেষ্টা কৰিম খাদ্য তালিকাখন এনেকুৱা ধৰণৰ হয় যে ৰাতিপুৱাৰ সময়ত শুই উঠি হয়তো আমি বিভিন্ন ভিডিঅ' চাই পেলাই বা মানুহৰ পৰা গম পাই পেলাই গম পাইছোঁ যে খালী পেটত আমি কিবা এটা খাব লাগে বা পানী এগিলাচ খাব লাগে বা পানীত কিবা কিবি মিক্স কৰি খাব লাগে এইখিনিতো আমি ভালকৈ কৰোঁ তাৰপিছতে আমি আৰম্ভ কৰোঁ চাহ একাপৰ জৰিয়তে চাহকাপ খোৱাৰ পিছত আমি জলপান খাওঁ বা ৰুটি খাওঁ ব্ৰেকফাষ্টৰ সময়ত সাধাৰণতে জলপান বা ৰুটিয়ে খোৱা যায় আৰু তাৰপিছতে মাজৰ ভাগত আমি একো নাখাওঁ সাধাৰণতে চাহ বা বিস্কুট খোৱা যায় বা লাল চাহ খোৱা যায় বা গ্ৰীণ টি একাপ খোৱা যায় আৰু দুপৰীয়া সময়ত গৈ পেলাই পুনৰ ভাত দাইল ভাজি হয় আৰু আবেলিৰ সময়ত আকৌ চাহ বিস্কুট খোৱা হয় আৰু ৰাতিৰ ভাগত আকৌ পুনৰ এবাৰ ৰুটি ভাজি বা ভাত দাইল ভাজি খোৱা যায় এইখনেই আমাৰ ষ্টেণ্ডাৰ্ড খাদ্যৰ তালিকা নহয় জানো ইয়াত হয়তো কিছুমানে চেঞ্জেছ আনিব পাৰে কিন্তু বেছিভাগ মানুহে এইখনেই বেছিকৈ ফ'ল' কৰা দেখা পোৱা যায় এই তালিকাখনত কি ভুল হয় অকল যে বাহিৰৰ খাদ্য খালেই অপকাৰ কৰে লিভাৰত সেইটো নহয় কিন্তু একেধৰণৰ খাদ্য খাই থাকিলে আৰু বেলেগ ধৰণৰ নিউট্ৰিশ্যনবোৰ আমাৰ লিভাৰৰ বাবে যিখিনি দৰকাৰী সেইখিনি যদি আমি দিব নোৱাৰোঁ তেনেহ'লে নিশ্চয় লিভাৰৰ ফাংচনখিনি খেলিমেলি হোৱা দেখা পোৱা যায় এটা সাধাৰণ উদাহৰণস্বৰূপে মই দিওঁ এগৰাকী বেমাৰী মানুহক যদি বিচনাত পেলাই থোৱা যায় বহুত দিনলৈকে উঠিবলৈ দিয়া নাযায় বেড ৰিডেন পাৰ্চন বুলি যাক কওঁ তেওঁ কি হয় লাহে লাহে বহিবলৈ কঠিন হৈ পৰে খোজকাঢ়িবলৈ কঠিন হৈ পৰে আৰু আল্টিমেটলি বিচনাতে পৰি যায় কিহৰ কাৰণে বাৰু কাৰণ তেওঁ কোনো ধৰণৰ মাংসপেশী বা বোনছৰ ব্যৱহাৰ কৰা নাই আৰু সেইবাবে উইকনেছ হৈ যায় একেধৰণে আমি একেধৰণৰ খাদ্যকে খাই থাকিলে আমাৰ শৰীৰটোৱে সেইখিনি কামকে কৰি থাকে কিন্তু কিবা এটা অকণমান যদি বেছি হজম কৰিবলগীয়া খাদ্য খাই দিওঁ তাক হজম কৰি বলে কঠিন হৈ যায় তাৰ ফলত কি হৈ যায় আমাৰ বদ হজমি হয় বা খুব বেছি পেট উফন্দি যায় এনেকুৱা প্ৰব্লেম কিছুমান দেখিবলৈ পোৱা যায় এতিয়া আমি কি কৰিব লাগে আমি এনেকুৱা কিছুমান খাদ্য আমাৰ খাদ্য তালিকাত খাব লাগে এই ভাত দাইল ভাজিৰ উপৰিও যাতে আমাৰ এইখিনিয়ে আমাৰ বিভিন্ন অৰ্গেনছৰ ফাংচনসমূহ ঠিক কৰি ৰাখে এতিয়া মন কৰিবচোন আমি ৰাতিপুৱাৰ ভাগতো জলপান বা ৰুটি খালোঁ দুপৰীয়া ভাগতো ভাত দাইল খালোঁ আৰু ৰাতিৰ ভাগতো আমি ভাত দাইল বা ৰুটি দালি খালোঁ এই বেছিভাগ কোৱাণ্টিটি আমি দিনটোত খালোঁ ভাতৰ পৰাই বা ভাত বা ৰুটিৰ পৰাই আৰু এইখিনি বেছিকৈ কাৰ্বহাইড্ৰেটে পোৱা যায় কাৰ্বহাইড্ৰেট জোখতকৈ বেছি খালে ফেট ডেপজিশ্যন বাঢ়ি যায় মানুহৰ এগৰাকী শকত হ'বলৈ আৰম্ভ কৰে আৰু সেই ফেট জমা হওঁতে হওঁতে পেটত জমা হ'বলৈ আৰম্ভ কৰে তাৰপিছতে লাহে লাহে গৈ অৰ্গেনছত জমা হয় যিটো ফেটি লিভাৰ হ'ব পাৰে বা বিভিন্ন ধৰণৰ অৰ্গেনছত অপকাৰ কৰিব পাৰে যিটো আমি ভিজাৰেল ফেট বুলি কওঁ সেইবাবে আমি কি কৰিব লাগিব আমাৰ খাদ্য কমাব লাগিব এতিয়া আপোনালোকে ভাবিছে চাগে খাদ্য কমালে ভোকত থাকিব লাগিব সেইখিনিতে আমাৰ ভুল
ভুলটো হৈ যায় ভাতটো কমালে আমি ভুকত থাকিব না লাগে ভাত ৰুটিৰ কোয়ান্টিটিটো যদি আমি কমাই আনো আৰু তাৰ জায়গাত যদি আমি এনেকুৱা কিছুমান নিউট্ৰিচন দিও যিকিটা মই এটা কৈ যাম সাধাৰণতে সহজতে পোৱা খাদ্য সেইখিনি বস্তু যদি আমি খাবলৈ আৰম্ভ কৰো তেনেহলে অটোমেটিকলি আমাৰ ভাতৰ ৰুটিৰ কোয়ান্টিটিটো কমি আহিব তেতিয়া কাৰ্বহাইড্ৰেটৰ কোয়ান্টিটিটো আমাৰ শৰীৰত দৰকাৰীখিনি পাম আৰু এক্সেসিভ হৈ নপৰে আৰু তেনেধৰণে সেই বস্তুখিনিৰ পৰা যিখিনি নিউট্ৰিচন পাম সেইখিনিয়ে আমাৰ লিভাৰ এনজাইমটো সহায় কৰিব আৰু লগতে লিভাৰ ফাংচনসমূহো ঠিকমতে বজাই ৰাখিব নহ'লে লিভাৰে সদায় ভাত হজম কৰিবলৈহে শিকিব এতিয়া মূল কনচেপ্টটো চাগে আপোনালোকে বুজি পালে কিহৰ কাৰণে আচলতে খাদ্যকেইটা মিক্স কৰাটো প্ৰয়োজনীয় আশা কৰোঁ এতিয়া আপোনালোকক অলপ বেছি মটিভেট কৰিব এই ডায়েটখন ফ'ল' কৰিবলৈ এতিয়া কি কি খাব লাগে আমি সেইকেইটা খাদ্যৰ বিষয়ে ক'ম এইখন কিন্তু কোনো খাদ্য তালিকা নহয় জাষ্ট খাদ্যকেইটাৰ নাম কৈছোঁ আপোনালোকে এইখিনি খাদ্য মাজে সময়ে খাই থাকিবলৈ চেষ্টা কৰিব আৰু এইকেইটাৰ পৰা লিভাৰ সবল হ'বলৈ আপোনালোকক নিশ্চয় সহায় কৰিব প্ৰথমটো খাদ্য হৈছে আমাৰ অমিতা অমিতা তিনিটা ধৰণত খাব পাৰি এটা হৈছে পকা অমিতা এটা হৈছে কেঁচা অমিতা আৰু তিনি নম্বৰটো কি ধৰিব পাৰিছেনে বাৰু অমিতাৰ গুটিটো এতিয়া কথা হ'ল কেঁচা অমিতা আমি ভাজি বনাই খাওঁ যিটো লিভাৰৰ বাবে বহুত বেছি ভাল হয় লিভাৰ এনজাইমছৰ বাবে ভাল হয় আৰু লগতে পকা অমিতাটো এনেকুৱা কিছুমান এনজাইম পায় যিবোৰ লিভাৰৰ বাবে অতি উত্তম হয় ডাইজেশ্যনতো সহায় কৰে আৰু যিহেতু ডাইজেশ্যনত সহায় কৰে লিভাৰ ফাংচনত ই সহায় কৰিবই এতিয়া আহোঁ আমি অমিতাৰ গুটিলৈ অমিতাৰ গুটিটো সাধাৰণতে বজাৰত আজিকালি কিনিবলৈ পোৱা যায় আৰু ইয়াক ড্ৰাই ফৰ্মত বা পাউডাৰ ফৰ্মত পোৱা যায় কিন্তু আমাৰ নৰ্মেল পকা অমিতাৰ গুটিও আমি নিশ্চয় ঘৰত ব্যৱহাৰ কৰিব পাৰোঁ কেনেধৰণে ভালদৰে ধুই বিজলুৱা ভাৱটো আঁতৰাই তাক ভালকৈ ৰ'দত শুকুৱাব লাগে আৰু তাৰপিছত ঘূৰি খুন্দি থৈ দিব পাৰে এতিয়া এই গুড়িখিনি আপোনালোকে পানীত মিক্স কৰি বা নেমু টেঙা চৰবতত মিক্স কৰি পেলাই আপোনালোকে দিনে আধা চামুচকৈ খাব পাৰে ইয়াক সদায় খোৱাৰ প্ৰয়োজন নহয় সপ্তাহত দুদিন খালেই যথেষ্ট হয় এতিয়া কথা হ'ল যে এই অমিতাৰ গুটিৰ প্ৰতি কিন্তু কেইটামান কথা আমি জানিব লাগে সেইটো হৈছে প্ৰেগনেণ্ট লেডিয়ে কেতিয়াও খাব নালাগে দ্বিতীয়টো হৈছে ব্ৰেষ্ট ফিডিং মহিলা অৰ্থাৎ দুগ্ধপান কৰাই থকা মহিলাসকলেও এই গুটি খাব নালাগে আৰু তিনি নম্বৰটো হৈছে কাৰোবাৰ যদি এলাৰ্জি ৰিয়েকশ্যন হয় বা এলাৰ্জিক ৰিয়েকশ্যন আছে তাৰ প্ৰতি তেনেহ'লেও খাব নালাগে কিন্তু সাধাৰণতে পেটৰ বাবে ই ভাল হয় আৰু এনেধৰণে শুকুৱাই গুড়ি খুন্দি খাব পাৰে নিশ্চয় বহু ক্ষেত্ৰত সহায় কৰে আৰু ইয়াক সহজতে আজিকালি বজাৰতো পোৱা যায় এতিয়া যাওঁ আমি দ্বিতীয়টো খাদ্যলৈ দ্বিতীয়টো খাদ্য হৈছে আমাৰ বিটৰুট বিটৰুটত নাইট্ৰেটছৰ পৰিমাণ বহুত ভাল হয় আৰু এই নাইট্ৰেটছ আমাৰ লিভাৰৰ বাবে বহুত বেছি দৰকাৰী হয় আৰু এই বিটৰুটত ভৰপূৰ পৰিমাণে অন্যান্য বিভিন্ন আইৰণছ বা ভিটামিনছ পোৱা যায় আৰু লগতে ফাইবাৰযুক্ত হয় আৰু সেইবাবে ই লিভাৰৰ বাবে অতি উত্তম হৈ পৰে এতিয়া আপোনালোকে এই বিটৰুটটো কেনেধৰণে খাব বিটৰুটটো সাধাৰণতে কেঁচা ফৰ্মত খালে তাক আটাইতকৈ বেছি তাৰ পৰা গুণসমূহ পোৱা যায় আৰু তাৰ বাবে ছালাড কৰি খাব পাৰে বা জুচ বনায়ো আপোনালোকে খাব পাৰে এতিয়া জুচ বনাওঁতে তাত আৰু দুটা বস্তু এড কৰিব লাগে বা দিব লাগে যিকেইটা মই অলপ পিছত ক'ম কাৰণ সেইকেইটা খাদ্যও সাধাৰণতে লিভাৰৰ বাবে দৰকাৰী যেতিয়া সেইকেইটা খাদ্যৰ নাম ক'ম তেতিয়া মই আপোনালোকক কৈ দিম যে এইকেইটা আপোনালোকে বিটৰুটৰ জুচত মিক্স কৰিব পাৰিব বুলি তিনি নম্বৰ বস্তুটো হৈছে আমাৰ গজালি ওলোৱা মগু বা বুট দুয়োটাই বহুত ভাল যিকোনো বস্তু মটৰ মগু বুট যিকেইটা বস্তুৰ পৰা গজালি ওলাই তিয়াই থৈ দিলে সেই গজালি ওলোৱা বুট মগু খালে আমাৰ শৰীৰৰ বাবে বহুত ভাল হয় আৰু লিভাৰৰ বাবে বহুত ভাল হয় কাৰণ ই আমাৰ লিভাৰখন ডিটক্সিফাই কৰিবলৈ সহায় কৰে এনজাইমছসমূহ আমাৰ ভালকৈ চিক্ৰিচন কৰে আৰু লগতে ইয়াত প্ৰটিনৰ মাত্ৰা বহুত বেছি ভাল হয় আৰু ফাইবাৰৰ পৰিমাণ বহুত ভাল হয় যিটো লিভাৰৰ বাবে অতি প্ৰয়োজনীয় আৰু এই বুটমগু গজালি ওলোৱা বুটমগু আপোনালোকে দুই তিনি চামুচকৈ দিনে ৰেগুলাৰলি খাব পাৰে বা সপ্তাহত তিনি চাৰিদিনকৈও আপোনালোকে খাব পাৰে পিছৰটো খাদ্য দুটা খাদ্য একেলগে ক'ম সেইটো হৈছে আমাৰ আদা আৰু নহৰু দুয়োটাই এণ্টি ইনফ্লামেটৰী হিচাপে কাম কৰে এণ্টি অক্সিডেণ্টছ আছে ছালফাৰ আছে নাইট্ৰেটছ আছে যিকেইটা লিভাৰৰ বাবে অতি উত্তম হয় আৰু সেইবাবে ভাতৰ লগত দুফুটা বা তিনিফুটা কেঁচা নহৰু খাব পাৰে আৰু আদাটো আপোনালোকে ভাতৰ লগতো খাব পাৰে আৰু নহ'লে আদা অলপ পিচি লৈ পেলাই অলপ এগিলাচ পানীত ভালকৈ উতলাই ল'ব আৰু তাৰপিছতে ভাত খোৱাৰ পিছত সেইগিলাচ আদাৰ পানী আপোনালোকে খালে হজম কৰিবলৈও সহায় কৰিব আৰু লিভাৰৰ বাবেও বহুত সহায় কৰিব এতিয়া যে মই কৈছিলোঁ বিটৰুট
জুসত আপোনালোকে এড কৰিব পাৰিব বা দিব পাৰিব হেতু হৈছে আপোনালোকৰ আদা বিটৰুট লিভাৰৰ কাৰণে ভাল আৰু তাৰ লগতো আদা মিক্স কৰি খালে আপোনালোকে ফুল বেনিফিটস আপোনালোকে লিভাৰৰ বাবে পাব এতিয়া যাও পিছৰটো খাদ্যলৈ জিটো খাদ্য পুনৰ এবাৰ হে বিটৰুটৰ জুসত মিক্স কৰাটো দৰকাৰী হয় আৰু হেতু হৈছে আমাৰ নেমু টেঙা নেমু টেঙাটো অকল বিটৰুটৰ লগতে মিক্স কৰিব পাৰি বুলি মই কোৱা নাই নেমু টেঙাটো সাধাৰণতে আমাৰ লিভাৰ ফাংচনৰ বাবে ভাল হয় কাৰণ এন্টি ইনফ্লামেটৰী হয় ভিটামিন সি আছে আৰু ইমিউন সিস্টেম স্ট্রং করে আর সেইভাবে ডিটক্সিফিকেশনতো ই বহু ক্ষেত্র সহায় করে সেইভাবে নেমু টেঙার জুস অতি উত্তম হয় আর এটা যেহেতু লাহে লাহে গরমের দিন আসবলে আপনাদের রেগুলার এসামুচ নেমু টেঙার জুস চেনি নিদিয়াক খাবলে চেষ্টা করব এতিয়া এই নেমু টেঙাটো বিটরুটর জুসতো আপনাদের চেপি খাব পাৰে কারণ আইরন যেটা আমি বিটরুটর পৰা পাও সেই আইরনটো আমার শরীরে এবজর্ব করবলে বেশি সুবিধা হয় যদিহে তাত আপনাদের ভিটামিন সি যোগ করে আর সেইভাবে তেনেধৰণে অকণমান নেমু টেঙা নেমু চেপি পেলাই বিটৰুটৰ জুসত লগতে আদা অকণমান দি দিলে একদম ফুল ফ্লেজেড আপোনালোকৰ সেই লিভাৰৰ ফাংচনছৰ বাবে উন্নত এটা ডিশ হয় এইকেইটা আছিলে খাদ্য এতিয়া আমি যদি ডাইজেশ্যনটো ঠিক কৰি ৰাখিবলৈ চেষ্টা কৰোঁ এনজাইমখিনি ঠিক কৰি ৰাখিবলৈ চেষ্টা কৰোঁ আৰু লগতে আমাৰ ফেটছ পৰিমাণ কমাই ৰাখিবলৈ চেষ্টা কৰোঁ এই খাদ্যৰ জৰিয়তে তেনেহ'লে নিশ্চয় লিভাৰখন আপোনালোকৰ বয়সতকৈ কম বয়সীয়াল হৈ থাকিব কিন্তু যদি আমি এইখিনি নকৰোঁ বাহিৰৰ খাদ্য বেছিকৈ খাই থাকোঁ আৰু একেধৰণৰ ডায়েট এখন ফ'ল' কৰোঁ য'ত কাৰ্বহাইড্ৰেটেই ভৰপূৰ আছে আৰু সেই ভাতৰ লগত যিখিনি ভাজি খাওঁ সেই ভাজিখিনি যদি কম্পেয়াৰ কৰে তেনে নগণ্য হয় আমাৰ আৰু সিমানখিনি ভাজি আমাৰ শৰীৰৰ বাবে নিউট্ৰিশ্যন সকলোখিনি দিব নোৱাৰে সেইবাবে এইখিনি বস্তু যোগ কৰাটো অতি প্ৰয়োজনীয় এনেধৰণে বেলেন্স ডায়েট খালে আপোনালোকৰ বিভিন্ন ফাংচনত সহায় কৰিব অকল লিভাৰতে নহয় আৰু লিভাৰৰ হেলথটো অতি প্ৰয়োজনীয় হয় কাৰণ ই আমাৰ এনজাইমছসমূহ কণ্ট্ৰল কৰে আমাৰ বিপাকক্ৰিয়াত ডাইৰেক্ট ইম্পেক্ট পেলায় আমাৰ বিভিন্ন অৰ্গেনছে কেনেধৰণে ফাংচন কৰিব সেইটোও নিৰ্ভৰ কৰে লগতে ডায়েবেটিছ ৰোগীৰ ক্ষেত্ৰতো কেতিয়াবা খুব বেছি ইনফ্লামেটৰী কণ্ডিশ্যনে লিভাৰৰ ইনফ্লামেটৰী কণ্ডিশ্যনে ডায়েবেটিছতো প্ৰভাৱ পেলাব পাৰে সেইবাবে 60-70% আমাৰ শৰীৰৰ ফিটনেছ বা হেলথ বজাই ৰাখিবলৈ আমি লিভাৰখনৰ গুৰুত্ব দিয়াটো অতি প্ৰয়োজনীয় আৰু বৰ্তমান সময়ত যিমানখিনিহে আমাৰ পেষ্টিচাইডছ বা মেনিউৰ দিয়া বস্তু ইত্যাদি খাবলৈ ওলাইছে বা বিভিন্ন ধৰণৰ পলিউশ্যন বা ইত্যাদিয়ে আমাক অপকাৰ কৰিছে সেইখিনি যদি ডিটক্সিফাই কৰিবলগীয়া হয় তেনেহ'লে খাদ্য তালিকা আৰু লগতে এক্সাৰচাইজখিনি কৰি থকাটো অতি প্ৰয়োজনীয় এই খাদ্যৰ লগত যদি আপোনালোকে ৰেগুলাৰ এক্সাৰচাইজ কৰে খোজকাঢ়ি থাকে তেনে ক্ষেত্ৰত আপোনালোকৰ লিভাৰৰ ফাংচনটো একেবাৰে বেষ্ট হৈ থাকিব আৰু সকলো ধৰণৰ বিপদৰ পৰা বাচি থাকিব আৰু এই কামখিনি সকলো বয়সৰ লোকেই কৰিব পাৰে নিশ্চয় একেবাৰে সৰু ল'ৰা ছোৱালীক অলপ বেছিকৈ বেলেগ ধৰণে ধ্যান দিব লাগে কাৰণ কেঁচা বস্তু খালে কেতিয়াবা বদহজমী হ'ব পাৰে কিন্তু এডাল্টৰ ক্ষেত্ৰত বা বয়সীয়াল লোকে এইখিনি নিশ্চয় এনেধৰণে খাব পাৰে আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিলে অতি দৰকাৰী ভিডিঅ' হয় এইখিনি সৰু সৰু কথা যিখিনি আমি বহুতে নাজানো আৰু তাৰ জেগাত আমি লিভাৰ টনিক খাই খাই লিভাৰখন ঠিক কৰিবলৈ চেষ্টা কৰি থাকোঁ এইখিনিয়ে বহুতকে সহায় কৰিব বুলি মোৰ দৃঢ় বিশ্বাস আৰু মই এইটোৱে আশা কৰিছোঁ যে আপোনালোকে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰক যাতে সকলোৱে এইখিনি কথা গম পায় নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ